बिजली ना होने से गांव वालों को बहुत परेशानी होती है और वो जीवन का आनंद नहीं उठा पा रहे थे। कभी मोमबत्ती की कमी तो कभी केरोसिन ऑयल नहीं होता था। जीवन तो जैसे बस काटने के लिए जी रहे थे। নাম তুলসী বৰা, আমি চৰণী গাঁৱৰ বাসিন্দা। গতিকে যিটো প্ৰজেক্ট আমাৰ চৰণীত দিলেহি, আমি এই প্ৰজেক্টটো দিয়াৰ বাবে আমি নথৈ চৰকাৰৰ ফালক আমি আশীৰ্বাদ জনাইছোঁ যে এনেকুৱা এইবিলাকে আমাৰ চৰ অঞ্চলত যদি এনেকুৱা যথাযথ সুবিধা দিয়ে, আমাৰ আগত ধৰক এইখিনি সুবিধা নাছিলে, এতিয়া এই সুবিধাখিনি দিয়াৰ পৰা মোবাইল চাৰ্জ কৰিব পৰা হৈছে, ল'ৰা ছোৱালীয়ে পঢ়া শুনা কৰিব পৰা হৈছে সম্পূৰ্ণ, আৰু টিভিও চাবলগীয়া হৈছে। আগত ধৰক ক'ৰবাত টিভি দেখিছিলে, কিন্তু আমাৰ ইয়াত টিভি সুবিধা নাই। এই চোলাৰ প্ৰজেক্টটো হোৱাৰ পৰা এতিয়া ইয়াত আহি টিভিও মানুহে ঘৰতে বহি চাব পৰা হৈছে, কোনোবাই একোখন ফেনো লগাব পৰা হৈছে। বিজুলী আনে সে আব গাঁও মে কই সুবিধাই হো গই হ্যাঁ, আব উন্হে মোমবত্তি সে গুজারা নহি কৰনা পড়তা হ্যাঁ, আব গাঁও মে মোবাইল চার্জ অর টিভি জেসি সুবিধাই আম বাত হো গই হ্যাঁ। আমাৰ এই চোলাৰ প্ৰজেক্টটো হোৱাৰ পৰা বহুত সুবিধা হৈছে। ভাত পানী বনাৰ পৰা আমি আগতে চাকি পোহৰত কাম কৰোঁ, এতিয়া লাইটৰ পোহৰত আমি কাম কৰিব পাৰিছোঁ। পঢ়া শুনাৰ পৰাও বহুত অসুবিধা, আগতে এতিয়া বহুত সুবিধা হৈছে, আমাৰ মানুহখিনিৰ বহুত সুবিধা হৈছে।